ওয়াইল্ড আপেল, বৈজ্ঞানিক নাম ডোসিনিয়া ইন্ডিকা। গবেষণাগারৰ পৰা বজাৰলৈ যাবলৈ সাজু থলুৱা ফল ওয়াইল্ড আপেলৰ পৰা প্ৰস্তুত কৰা এই খাদ্য সামগ্ৰীবোৰ আইআইটি খড়গপুৰ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ জৈৱ প্ৰযুক্তি বিজ্ঞান বিভাগৰ গৱেষকসকলৰ দীৰ্ঘদিনীয়া প্ৰচেষ্টাৰ অন্তত এনেদৰে সাজু হৈ উঠিল এই খাদ্য সামগ্ৰীবোৰ। চৰবত, জেম, জেলিৰ পৰা আৰম্ভ কৰি আচাৰ পৰ্যন্ত প্ৰস্তুত কৰা হৈছে এই ওয়াইল্ড আপেলৰ পৰা। মেঘালয়, অৰুণাচলকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ আন দুখনমান ৰাজ্যত প্ৰাকৃতিক পৰিৱেশত উপলব্ধ ৱাইল্ড আপেলৰ পৰা প্ৰস্তুত কৰা এই অৰ্গেনিক খাদ্য সামগ্ৰীবোৰৰ জৰিয়তে এখন নতুন বজাৰ সৃষ্টি কৰাৰ লক্ষ্য লোৱা হৈছে। থলুৱা উদ্যমীৰ জৰিয়তে জীৱিকাৰ বাট মুকলি কৰাৰ লক্ষ্যৰে শনিবাৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ জৈৱ প্ৰযুক্তি বিজ্ঞান বিভাগত অনুষ্ঠিত হ'ল ইণ্ডাষ্ট্ৰী একাডেমিয়া কনক্লেভ। আৰু এই কনক্লেভতেই প্ৰদৰ্শন কৰা হ'ল ৱাইল্ড আপেলৰ পৰা প্ৰস্তুত কৰা এই নবিধ খাদ্য সামগ্ৰী। ডিবিটিৰ এটা স্পেচিফিক এডভাৰটাইজমেণ্ট আছিলে যে আমাৰ ট্ৰেডিশ্যনেল প্ৰডাক্ট যিবিলাক এতিয়াও ৰ ফৰ্মতেই আছে, যিবিলাক একদম মানুহে নাজানে ইয়াৰে ভেলু এডিশ্যন বা এইবিলাকৰ কাৰণে, তে এই প্ৰডাক্টবিলাকক পপুলাৰাইজ কৰাৰ কাৰণে ইনিচিয়েলি এটা ইনিচিয়েটিভ লৈছিলে ডিবিটি। তাৰে আণ্ডাৰতে আমি ৱাইল্ড আপেলৰে আমি আৰম্ভ কৰিলোঁ। এইটো ভোকেল ফৰ লোকেলটো, এইটো ডেফিনেটলি এইটো এটা ক্লাছিক এক্সাম্পল হ'ব। আমি চাইণ্টিফিকেলি ষ্টাডি কৰি পাইছোঁ যে বহুত নিউট্ৰিশ্যনৰ ফালৰ পৰা আৰু মেডিচিনৰ ফালৰ পৰা বহুতখিনি পটেঞ্চিয়েল আছে। এণ্টি ডায়েবেটিক হয়েই, যিটো তাৰ জুচ বনে সেইটো এণ্টি ডায়েবেটিক ডায়েবেটিক পেচেণ্টক খুৱাই পেলাই ৰাতিপুৱা যেনেকৈ আমি থেকেৰা জুচ কিবাকিবি খুৱাওঁ সেনেকৈ খুৱাই পেলাই ট্ৰিটমেণ্টো কৰা হয়, সেইটো অপশ্যন এটা আছে। ৱাইল্ড আপেলৰ পৰা প্ৰস্তুত কৰা এই খাদ্য সামগ্ৰীবোৰক লৈ ইতিমধ্যেই মাৰ্কেট ছাৰ্ভে সম্পাদন কৰা হৈছে। বজাৰত ৱাইল্ড আপেলৰ পৰা প্ৰস্তুত কৰা খাদ্য সামগ্ৰীৰ চাহিদা থকাৰ তথ্যও পোহৰলৈ আহিছে। এই খাদ্য সামগ্ৰীবোৰৰ ওপৰত পেটেণ্ট লোৱা হ'ব বুলিও জনালে আইআইটি খড়গপুৰ অৰ্থনীতিৰ অধ্যাপক তথা হিউমেনিটিজ এণ্ড ছ'চিয়েল ছায়েন্সেছৰ মুৰব্বী কিশোৰ গোস্বামীয়ে। কনজিউমাৰৰ ছাৰ্ভেটো আমি মেঘালয়ত কৰিছোঁ, শ্বিলঙৰ মাৰ্কেটত কৰিছোঁ, নংষ্টইন, মেকডক এনেকুৱা, আৰু অসমৰো বিভিন্ন চিটিবিলাকত আমি কৰি আছোঁ। আৰু ৰেছপন্সটো খুবেই ভাল, পাৰ্টিকুলাৰলি স্কুৱাৰ্ছ বা বিভিন্ন প্ৰডাক্টবিলাকৰ, পিকেল বা কেণ্ডি এইবিলাক প্ৰডাক্টৰ ৰেছপন্সটো বহুতেই ভাল। ভাৰত চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তি বিজ্ঞান বিভাগৰ উদ্যোগত ৱাইল্ড আপেলৰ ওপৰত চলা গৱেষণাত পোহৰলৈ আহিছে বহু গুৰুত্বপূৰ্ণ তথ্য। ঔষধি গুণ আছে এই ৱাইল্ড আপেলৰ। অসমতো এই থলুৱা ফলবিধৰ খেতি আৰম্ভ কৰাৰ পৰিকল্পনা লোৱা হৈছে। এই কথা জনালে গুৱাহাটী বিশ্ববিদ্যালয়ৰ জৈৱ প্ৰযুক্তি বিজ্ঞান বিভাগৰ সহকাৰী অধ্যাপক প্ৰাঞ্জন বৰ্মনে। আমি যিখিনি ধৰক গ্ৰাফটিং প্লাণ্ট ডিজাইন কৰি আছোঁ, গ্ৰাফটিং প্লাণ্টৰ প্ৰায় আমাৰ যদি 1000 প্লাণ্ট হয়, তাৰে 400 আমি মেকডক আৰু নংষ্টইন লৈ যাম, 200 প্লাণ্ট আমি ভাবিছোঁ আমাৰ বকু এৰিয়াৰ ওচৰে পাজৰে আৰু বৰ্ডাৰ এৰিয়াত আমি প্লাণ্টিং কৰিম। ভোকেল ফৰ লোকেল এই শ্লোগানক সাৰথি কৰিয়ে আগবাঢ়িছিল গৱেষকসকল, আৰু তাৰ ফচল এয়া। ৱাইল্ড আপেলৰ পৰা প্ৰস্তুত কৰা এই পুষ্টিকৰ ঔষধি গুণসম্পন্ন খাদ্য সামগ্ৰীবোৰে বহুতৰে বাবে যে জীৱিকাৰ বাট মুকলাব সেয়া নিশ্চিত। ভিডিঅ' জাৰ্ণেলিষ্ট অবনী বেজবৰুৱাৰ সৈতে নয়ন প্ৰতিম কুমাৰৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।